Hello students of class 10, welcome to Broadjo's Education Care. তোমালোক সকলোকে স্বাগতম জনাইছো to the series where I explain each chapter topic wise. This is chapter 2 polynomials, one of the most important topics that you should learn. আৰু এই chapter 2 again তোমালোকৰ chapter 4 quadratic equationত কামত আহিব। এই সিৰিজটোত মই polynomialsৰ কনসেপ্টবোৰ ব্ৰেকডাউন কৰি simple wayত এক্সপ্লেইন কৰিম আৰু কনসেপ্ট লেভেলৰ বহুত কোৱেশ্চনছ আমি ডিসকাস কৰিম। কিন্তু তাৰ আগত যদি তোমালোকৰ polynomialsৰ বেসিক্স খিনি আৰু ক্লাস 9ৰ পলিনোমিয়ালছৰ কনসেপ্টখিনি যদি ভালদৰে মনত নাই বা বুজি পোৱা নাছিলা দেন মই সাজেষ্ট কৰিম যে তোমালোকে এবাৰ মোৰ সেই প্লেলিষ্টখন চাই কনসেপ্টখিনি ক্লিয়াৰ কৰি লোৱা। ইয়াতে মই ডিগ্ৰী অফ পলিনোমিয়াল, টাইপছ অফ পলিনোমিয়াল, জিৰ'জ অফ এ পলিনোমিয়াল, পাৰ্টছ অফ এ পলিনোমিয়াল, মিডল টাৰ্ম ফেক্টৰাইজেশ্যন আৰু ফেক্টৰাইজেশ্যন অফ কিউবিক পলিনোমিয়ালছ এক্সপ্লেইন কৰিছো আৰু এই টপিক কেইটা তোমালোকৰ এই বছৰো বহুত ইউজ হ'ব। সো তোমালোকে এই টপিক কেইটা ফ্লুয়েন্টলি জানাটো বহুত ইম্পৰ্টেন্ট। আৰু যদি এই টপিক কেইটা তোমালোকৰ ক্লিয়াৰ আছে তেনেহলে আৰু বেছি দেৰি নকৰি আহা আমি চ্যাপ্টাৰ 2 পলিনোমিয়াল স্টাৰ্ট কৰো। সো পলিনোমিয়াল চ্যাপ্টাৰ 2 স্টাৰ্ট কৰাৰ আগতে আমি গম পাব লাগিব যে জিওমেট্ৰিক্যাল মিনিং অফ জিৰোজ অফ এ পলিনোমিয়াল কি বস্তু হয়। সো তোমালোকে ক্লাস 9ৰ পৰা জিৰোজ অফ এ পলিনোমিয়াল কি বস্তু হয় এটো মনত আছে তোমালোকৰ। সো এতিয়া আমি চাব লাগিব যে সেই জিৰোজ কিটা যে আমি উলাইছিলো বা যিকোনো এটা পলিনোমিয়ালৰ বা যিকোনো এটা ইকুৱেশ্যনৰ আমি যে সলিউশনছ উলাইছিলো সেই সলিউশনছটোৰ একচুয়ালি কাম কি বা হেতুক যদি আমি গ্ৰাফত ৰিপ্ৰেজেন্ট কৰো তেতিয়া হলে হেতু কেনেকুৱা দেখা হ'ব। ঠিক আছে, সো তাৰ কাৰণে আমি চাব লাগিব এই টপিকটো। সো ইয়াতে আছে মই তিনটা পলিনোমিয়াল দিছো, লিনিয়াৰ, কোৱাড্ৰেটিক আৰু কিউবিক। সো তোমালোকৰ মনত আছে লিনিয়াৰ পলিনোমিয়াল মানে কি আছিল, এনেকুৱা পলিনোমিয়াল যাৰ ডিগ্ৰী 1। সো যদি ডিগ্ৰী 1 থাকে, লাইক এনেকুৱা এক্সাম্পল যদি মই দিওঁ সে x + 4, তো সো x + 4 এটা লিনিয়াৰ পলিনোমিয়াল হয় আৰু ইয়াৰ x ৰ ভ্যালু তুমি কিমানটা পাবা, ইয়াত তুমি x ৰ ভ্যালু পাবা সদায় এটা, ৰাইট, যে x = -4 হৈ যাব যদি তুমি ইয়াক ইকুৱেশ্যনত পুট কৰা বা তুমি যদি জিৰোজ অফ পলিনোমিয়াল উলাব যোৱা তেতিয়া তুমি x = -4 পাবা। সো তোমাৰ কাৰণে x ৰ এটাই আনসাৰ আছে, হয়নে? তো যদি এটা আনসাৰ থাকে মানে লিনিয়াৰ পলিনোমিয়াল সদায় আমি এটা আনসাৰ পাম আৰু যদি সেই এটা আনসাৰ থাকে তাৰ মিনিংটো কি, তাৰ মিনিংটো হ'ল চোৱা এটো চাও মই x আৰু y এক্সিস টো ড্ৰ কৰিছো ইয়াতে। this is x axis, this is y axis. সো ৰাইট সাইডে যিমান যাম আমি 1 2 3 4 এনেকে পাম, লেফট সাইডে গলে আমি -1 -2 -3 এনেকে পাই যাম, ৰাইট। সো এটো যে আছে x + 4, তাতে আমি যদি পুট কৰো যে x + 4 = যদি 0 কৰো x = কি পাম, -4 পাম আমি। সো -4 পাইছো মানে কি, এই ইয়াৰ যিডাল গ্ৰাফ হ'ব বা ইয়াত যিডাল আমি গ্ৰাফ ড্ৰ কৰিম সেই ড্ৰ কৰা গ্ৰাফ ডালে x এক্সিসক অকল এটা পইণ্টতে কাটিব, অকল এটা পইণ্টত কাটিব আৰু সেই পইণ্টটো হ'ব -4। তাৰমানে এতে সাপোজ মই -4 দিলো, তো এই গ্ৰাফডাল কেনেকে যাব, এই গ্ৰাফডাল যাব এনেকে, এনেকে এটা স্ট্ৰেইট লাইন যাব বা এনেকে যাব। এতিয়া এই স্ট্ৰেইট লাইনডাল এটো ডাইৰেকশনত কেনে হ'ব নে এটো ডাইৰেকশনত হ'ব হেতু তোমালোকে পিছত ভালদৰে পাবা। ক্লাস 11ত যেতিয়া স্ট্ৰেইট লাইন চ্যাপ্টাৰটো পঢ়িবা তেতিয়া তোমালোকে এই বস্তুটো ভালকে গম পাবা যে লাইনডাল কোনফালে যাব। বাট এতিয়া আমাৰ কাৰণে কি লাগে, আমাক লাগা বস্তুটো হ'ল যে লিনিয়াৰ পলিনোমিয়ালৰ যিডাল গ্ৰাফ হ'ব গ্ৰাফডাল কেনেকুৱা হ'ব। সো এতিয়া আমি গম পালো যে লিনিয়াৰ পলিনোমিয়াল, লিনিয়াৰ মানে ডিগ্ৰী 1। সো যদি ডিগ্ৰী 1 থাকে তেতিয়া হলে ইট উইল বি অলৱেজ আ স্ট্ৰেইট লাইন, মনত থাকিব তোমালোকৰ। সো লিনিয়াৰ পলিনোমিয়ালৰ কাৰণে কি পাম, মই জাস্ট এনেকে এডাল লাইন ড্ৰ কৰি দিম। ইয়াতে তোমালোকে বেলেগ চাব নালাগে, অকল এটা বস্তুৱে চাবা যে x এক্সিসক কিমান পইণ্টত কাটি আছে। তো সো x এক্সিসক এটা পইণ্টত কাটি আছে ন। সো যদি এটা পইণ্টত কাটি আছে দ্যাট মিন্স দিস লিনিয়াৰ পলিনোমিয়াল উইল অলৱেজ হ্যাভ ওয়ান সলিউশন। ঠিক আছে, সো লিনিয়াৰ পলিনোমিয়ালৰ গ্ৰাফ কেনেকুৱা হ'ব, ইট উইল বি আ স্ট্ৰেইট লাইন। ঠিক আছে, লিনিয়াৰ পলিনোমিয়ালৰ গ্ৰাফ হ'ব স্ট্ৰেইট লাইন আৰু স্ট্ৰেইট লাইন ডালে x এক্সিসক এটা পইণ্টত কাটিব। y কিমানত কাটে এটো মেটাৰ নকৰে, অকল x এক্সিসক এটা পইণ্টত যদি কাটে তেতিয়া হলে ইট উইল বি এ লিনিয়াৰ পলিনোমিয়াল। ঠিক আছে, নেক্সট আহিল আমাৰ কোৱাড্ৰেটিক পলিনোমিয়াল। কোৱাড্ৰেটিক পলিনোমিয়ালৰ গ্ৰাফডাল হ'ব সদায় ইউ শেপ, এটোক আমি কওঁ প্যাৰাবোলা বুলি, এটোক আমি প্যাৰাবোলা বুলি কওঁ, যেটো এগেইন তোমালোকে ক্লাস 11ত ভালদৰে পাবা। সো ইউ শেপ এনেকুৱা বহুত কিটা শেপ আছে, এনেকুৱা হ'ব পাৰে, উল্টা হ'ব পাৰে, ৰাইট সাইড হ'ব পাৰে বা লেফট সাইড হ'ব পাৰে। বাট আমাৰ কাৰণে জাস্ট এটাই বস্তু মনত ৰাখিবা, হেতু হৈছে তাৰ শেপটো কেনেকুৱা। যদি কোৱাড্ৰেটিক পলিনোমিয়াল হয় তাৰ শেপটো হ'ব ইউ শেপ। নাও হোৱাট ইজ কোৱাড্ৰেটিক পলিনোমিয়াল? কোৱাড্ৰেটিক পলিনোমিয়াল কি আছিল, যিবোৰ পলিনোমিয়ালৰ ডিগ্ৰী আছিল 2। সো লাইক এটো কোৱেশ্চন x² - 4x + 2, ইয়াত তোমাৰ এনসাৰ কিমান পাবা, ইয়াত তোমালোকে এনসাৰ পাবা দুটা।
হয় না? কাৰণ x স্কোয়াৰ যদি থাকে আমি দুটা এনসাৰ পাইছিলোঁ নহয়, যেতিয়া আমি পলিনমিয়েল হেৰি কৰিছিলোঁ, ফেক্টৰাইজ কৰিছিলোঁ। চ' তেতিয়া আমি কেনেকুৱা পাইছিলোঁ, x প্লাছ a আৰু x প্লাছ b এনেকুৱা এটা ফেক্টৰ পাইছিলোঁ লাষ্টত, আৰু তাৰপিছত আমি a আৰু b টোক আমি জিৰ'জ বুলি কৈছিলোঁ। মনত আছে তোমালোকৰ ক্লাছ 9ৰ পৰা? চ' চোৱা, যদি কোৱাড্ৰেটিক পলিনমিয়েল হয় তেতিয়াহ'লে তাৰ এনসাৰ হ'ব দুটা, আৰু দুটা এনসাৰৰ কাৰণে আমাৰ গ্ৰাফডাল হ'ব সদায় ইউ শ্বেপ গ্ৰাফ। এনেকুৱা ড্ৰ কৰিলে হৈ যাব। কিয় ইউ শ্বেপ গ্ৰাফ হ'ব? বিকজ চোৱা, ইউ শ্বেপ এডাল গ্ৰাফে এক্স এক্সিছক দুটা পইণ্টত ইণ্টাৰচেক্ট কৰে সদায়, এইটো পইণ্ট আৰু এই পইণ্টটো। আৰু যি দুটা পইণ্টত ইণ্টাৰচেক্ট কৰিব সেইটোৱে হ'ব আমাৰ কাৰণে সলিউশ্যনছ, মানে সেই দুটা পইণ্টে আমাৰ কাৰণে সলিউশ্যনছ হ'ব। বা এইকেইটা পইণ্টত এক্স ইকুৱেল টু কিবা কিবা ভেলু পাম নহয় আমি। ইফালে এক্স ইকুৱেল টু চাই -3 পাইছোঁ, ইফালে এক্স ইকুৱেল টু +1 পাইছোঁ, তাৰমানে এক্সৰ ভেলু হ'ব সেই দুটাই ভেলু হৈ যাব। বুজি পাইছা তোমালোকে? চ' এটা বস্তু গম পালোঁ যে লিনিয়াৰ পলিনমিয়েলৰ কাৰণে গ্ৰাফটো হ'ব ষ্ট্ৰেইট লাইন, কোৱাড্ৰেটিক পলিনমিয়েলৰ কাৰণে গ্ৰাফটো হ'ব ইউ শ্বেপ। নাও হোৱাট এবাউট কিউবিক পলিনমিয়েল? কিউবিক পলিনমিয়েল এতিয়া কি হ'ব? কিউবিক পলিনমিয়েল মানে তাৰ ডিগ্ৰী হ'ব 3। চ' x টু দি পাৱাৰ 3 প্লাছ এক্স স্কুৱেৰ প্লাছ এক্স প্লাছ 1 দি দিলোঁ মই, ৰাইট? এনেকুৱা কুৱেশ্যন মই ক্লাছ 9ৰ ভিডিঅ'ত এক্সপ্লেইন কৰিছোঁ যে এইকেইটা ফেক্টৰাইজ কেনেকৈ কৰিব পাৰি, আৰু এইকেইটা ফেক্টৰাইজ কৰিলে আমি সদায় এনেকুৱা টাইপৰ ফেক্টৰছ পাওঁ, এক্স প্লাছ এ ইনটু এক্স প্লাছ বি ইনটু এক্স প্লাছ চি। চ' তিনিটা ফেক্টৰ পাইছোঁ, তাৰমানে এক্সৰ ভেলু এ হ'ব পাৰে, বি হ'ব পাৰে বা চি হ'ব পাৰে, হয়নে? চ' কিউবিক পলিনমিয়েল হোৱাৰ লগালগ আমি এনচাৰ পাম কিমান? তিনিটা। চ' তিনিটা পইণ্টত টাচ কৰিবৰ কাৰণে বা তিনিটা পইণ্টত এক্স এক্সিছক কাটিবৰ কাৰণে দ্য গ্ৰাফ হেজ টু বি এন এছ শ্বেপড কাৰ্ভ। The graph has to be an S-shaped curve. So it is E1, 2, and then 3. এই তিনিটা পইণ্টত ইণ্টাৰচেক্ট কৰি আছে নহয়। So cubic polynomial গ্ৰাফটো হ'ব S-shaped curve. এগেইন তোমালোকে পিছত গম পাবা যে গ্ৰাফডাল কেতিয়াবা এনেকুৱাও হ'ব পাৰে দেই, এনেকুৱা হ'ব পাৰে কেতিয়াবা। চ' সেইবোৰ আমি চব ডিফাৰেঞ্চিয়েল কেলকুলাছত পাম, বা যেতিয়া আমি হেৰি কৰিম ডিফাৰেঞ্চিয়েশ্যন কৰিম, বা যেতিয়া আমি ফাংচনছ কৰিম ক্লাছ 11ত, তেতিয়া তোমালোকে এই বস্তুটো পাবা। কিন্তু ফৰ নাও তোমালোকে এটা বস্তু জানি থোৱা যে যদি কিউবিক পলিনমিয়েল হয় তেনেহ'লে তাৰ গ্ৰাফডাল হ'ব এছ শ্বেপড, যদি কোৱাড্ৰেটিক হয় তাৰ গ্ৰাফডাল হ'ব ইউ শ্বেপড, আৰু যদি লিনিয়াৰ হয় তেতিয়াহ'লে তাৰ গ্ৰাফডাল হ'ব ষ্ট্ৰেইট লাইন। বুজি পাইছা তোমালোকে এইখিনি বস্তু? এতিয়া তোমালোকে NCERT বুকৰ ফাৰ্ষ্ট এক্সাৰচাইজতে কেইটামান কুৱেশ্যন আছে বেছড অন দিছ। চ' আমি সেই কুৱেশ্যনকেইটা এবাৰ কৰোঁ। চ' ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে? দ্য গ্ৰাফ অফ y ইকুৱেল টু px আৰ গিভেন ইন দ্য ফলোয়িং ফিগাৰ্ছ ফৰ চাম পলিনমিয়েল px. ফাইণ্ড দ্য নাম্বাৰ অফ জিৰ'জ অফ px ইন ইচ কেছ। চ' প্ৰত্যেকটা কেছতে আমি কিমানটা এনচাৰ পাম আমি সেইটো ওলাব লাগে। তো ফাৰ্ষ্ট কুৱেশ্যনটোত চোৱা, ফাৰ্ষ্ট কুৱেশ্যনটোত যি লাইনডাল দিয়া আছে, এই লাইনডাল দিছে ন, এই লাইনডাল কি হৈছে? ইট ইজ পেৰেলেল টু এক্স এক্সিছ, তাৰমানে ই এটা পইণ্টতো এক্স এক্সিছক ইণ্টাৰচেক্টে কৰা নাই। আৰু যদি সি এক্স এক্সিছক এটা পইণ্টতো ইণ্টাৰচেক্ট নকৰে তেতিয়াহ'লে তাৰ কিমানটা সলিউশ্যন ওলাব? এটাও সলিউশ্যন নোলায়। চ' ইয়াতে কি পাম আমি? 0। ইয়াৰে হ'ব নাম্বাৰ অফ জিৰ'জ হ'ব 0, বা নাম্বাৰ অফ সলিউশ্যনছ হ'ব 0। তো ইয়াতে মই লিখি দিওঁ 0 সলিউশ্যনছ, কাৰণ ই এক্স এক্সিছক এটা পইণ্টতো ইণ্টাৰচেক্ট কৰা নাই। ঠিক আছে, নেক্সটটো চোৱা, নেক্সটটো এটা হৈছে এছ শ্বেপ কাৰ্ভ, বাট সি এক্স এক্সিছক এটা পইণ্টত ইণ্টাৰচেক্ট কৰি আছে অকল, ৰাইট? চ' ইয়াৰ কি হ'ব? ইট উইল হেভ ওৱান সলিউশ্যন, ওৱান সলিউশ্যন। থাৰ্ড কুৱেশ্যনটোত কি আছে? ই এক্স এক্সিছক 1, 2 and 3 পইণ্টত ইণ্টাৰচেক্ট কৰি আছে, চ' ইট উইল হেভ 3 সলিউশ্যনছ। দেন ফ'ৰ্থ নম্বৰটোত চোৱা, ই দুটা পইণ্টত ইণ্টাৰচেক্ট কৰি আছে এক্স এক্সিছক, ৰাইট? চ' ইট উইল হেভ 2 সলিউশ্যনছ। এণ্ড দেন নম্বৰ 5ত চোৱা, নম্বৰ 5ত কিমানটা পইণ্টত কাটি আছে? 1, 2, 3 and 4, 4টা পইণ্টত কাটি আছে, চ' ইট উইল হেভ 4 সলিউশ্যনছ। এণ্ড দেন লাষ্ট কুৱেশ্যনটো চোৱা, ই কিমানটা পইণ্টত এক্স এক্সিছক কাটি আছে বা টাচ কৰি আছে? 1, 2, 3, তিনিটা পইণ্টত টাচ কৰি আছে, বা এটা পইণ্টত কাটি আছে, দুটা পইণ্টত টাচ কৰি আছে। চ' সেইকেইটা পইণ্টতো এক্সৰ ভেলুটোতো এক্সিষ্ট কৰে গ্ৰাফডালত, চ' ইট উইল হেভ 3 সলিউশ্যনছ। চ' আই হোপ তোমালোকে ফাৰ্ষ্ট টপিক হিচাপে গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন অফ জিৰ'জ অফ এ পলিনমিয়েল টপিকটো বুজি পাইছা। যদি কিবা ডাউট থাকে মোক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিবা। ইয়াৰ পৰা এই টপিকটোৰ পৰা হাৰ্ডলি তোমালোকৰ MCQত এটা কুৱেশ্যন আহিব পাৰে, ঠিক আছে?
বাট এই যিটো টপিক আছে এই টপিকটোৰ একচুৱেল এপ্লিকেশ্যন কৰিম আমি থাৰ্ড চেপ্টাৰৰ লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল তাতে আমি গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন কৰি পেলাই আমি লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল ছল্ভ কৰিব লাগিব তোমালোকে ক্লাছ 9তো ফ'ৰ্থ চেপ্টাৰত কৰিছিলা অলপমান বাট এইবাৰ আমি প্ৰপাৰলি কৰিম সেইটো বস্তু চ' এইখিনি বস্তু এবাৰ ভালদৰে চাই থৈ দিয়া এইখিনি ইমান একো ইম্পৰ্টেণ্ট বা ইমান একো হাৰ্ড বস্তু নাছিল এটাই বস্তু চোৱা তোমালোকে কিমানটা পইণ্টত এক্স এক্সিছক কাটি আছে যিমানটা পইণ্টত কাটিব সিমানটা এনচাৰ ঠিক আছে So তোমালোকে এইখিনি বস্তু এবাৰ প্ৰেক্টিছ কৰা and I will see you in the next video. If you are still here then you are not just surviving math, you are learning it. Drop any emoji in the comment section যদি তুমি আজি ভিডিওটোৰ পৰা কিবা শিকিবলৈ পাৰিছা আৰু এই ভিডিওটো তোমাৰ ক্লাছমেট বা ফ্ৰেণ্ডক শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা যোনে মেথছত ষ্ট্ৰাগল কৰি আছে and I will see you in the next one.